নমস্কার বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। আজি অমাৱস্যা ৰাতি এই ঠাইত মনে মনে দলিয়াই দিয়ক এই বস্তু, দুৰ্ভাগ্য আঁতৰি সৌভাগ্য আহিব। বন্ধু বান্ধৱীসকল, হিন্দু ধৰ্মত অমাৱস্যা তিথিৰ বিশেষ মহত্ব আছে। এই দিনটিক স্নান দান আৰু পিতৃতৰ্পণৰ বাবে বিশেষ মনা হয়। চ'ত মাহৰ কৃষ্ণপক্ষৰ এই অমাৱস্যাক ভৌমৱতী অমাৱস্যা বুলি কোৱা হয়। এই অমাৱস্যাৰ দিনটিত কৰা যিকোনো উপায়েৰে অধিক লাভকাৰী হয়। আজিৰ এই ভিডিঅ'ত অমাৱস্যাৰ দিনা কৰিব লগা বিশেষ এটা উপায়ৰ বিষয়ে ক'ম। এই উপায়টো যদি অমাৱস্যা তিথিত কৰিব পাৰে তেন্তে দুৰ্ভাগ্য আঁতৰি সৌভাগ্য আহিব, জীৱনৰ অনেক সমস্যা দূৰ হৈ উঠিব, বেৰোজগাৰ লোকৰ ৰোজগাৰ মিলিব। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক অমাৱস্যাৰ তিথিত কৰিব লগা সেই বিশেষ উপায়ৰ বিষয়ে। অমাৱস্যাৰ দিনটিত তিলৰ বিশেষ মহত্ব আছে। এই দিনা তিল দান কৰিলে অনেক গুণ পুণ্যফল প্ৰাপ্তি হয়। লগতে তিলৰ দ্বাৰা কৰা যিকোনো উপায়ৰ ফলত আপোনাৰ জীৱনৰ পৰা যিকোনো সমস্যা দূৰ হৈ উঠিব। সেয়েহে এইদিনা কলা কুকুৰক এখন ৰুটিত অলপমান গুৰ সানিব আৰু তাৰ ওপৰতে কেইটামান তিল দি খাবলৈ দিব। ইয়াৰ লগতে এইদিনা এলোটা জলত অকণমান তিল মিহলাই আহঁত গছত অৰ্পণ কৰিলে পিতৃদেৱৰ আশীৰ্বাদ প্ৰাপ্তি হয়। এতিয়া জানো আহক অমাৱস্যাৰ দিনা কৰিব লগা সেই বিশেষ উপায়টিৰ বিষয়ে। এই উপায়ৰ বাবে আজি বেলি ডুবাৰ পাছত এটা নেমু ল'ব আৰু সেই নেমুটো আপোনাৰ মূৰৰ ওপৰেদি সাতবাক ঘূৰাব। তাৰ পাছত নেমুটো চাৰি টুকুৰা কৰি এটা চাৰিআলিলৈ গৈ চাৰিদিশে নেমুটো দলিয়াই দি আহিব আৰু পাছলৈ নোচোৱাকৈ উভতি আহিব। এই উপায়টো সম্পূৰ্ণ বিশ্বাসেৰে অমাৱস্যা তিথিত কৰিলে জীৱনৰ পৰা অনেক সমস্যা দূৰ হৈ উঠে, দুৰ্ভাগ্য আঁতৰি সৌভাগ্য আহে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।